মোৰ চেনেল মনীষ ফুড ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। থাম্বনেইল দেখি আপোনালোকেতো গম পাইছেই চাগে আজি মই কিহৰ ভিডিঅ' লৈ আহিছোঁ। মোৰ ফ্ৰেণ্ড এজনীয়ে মোক চেলেঞ্জ কৰিছিলে যে মই এদিনৰ কাৰণে মানে 6টামান বজালৈকে আৰু গধূলি সময় 6টামান বজালৈকে মই মানে পূৰা ব্লেক ফুড খাই থাকিব লাগিব। আৰু ব্লেক ফুড মানেতো আপোনালোকে চাগে গম পাইছেই মই গোটেই দিনটো 6টা বজালৈকে অকল কলা খাদ্যই খাই থাকিব লাগিব। মানে কলা বস্তু এতিয়া কিবা হয় কেনেকুৱা বা হয়। ছ' মই চেলেঞ্জটো একচেপ্ট কৰিছোঁ আৰু অলপ এক্সাইটেডো হৈ আছোঁ কি কিবা হয়। আৰু তাতে ব্লেক ফুড বুলি কৈছে, ইমান মানে এটা আনকমন মানে টপিক মোক দি দিছে ভিডিঅ' বনাবলৈ, তথাপি একচেপ্ট কৰিছোঁ, ভালো লাগিছে। আৰু চাওঁ এতিয়া কেনেকুৱা ধৰণৰ ব্লেক ফুড পাওঁ। আৰু চিন্তা এটা হৈ আছে কিন্তু কি কি খাম কি নেখাম দিনটো, তাতে 6টা বজালৈকে মোক টাইম দিছে খাবলৈ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাব আৰু মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যে ভিডিঅ'টো কেনেকুৱা পাইছে চাই। যিহেতু আপোনালোকক কোৱা হৈছিলে যে মই ব্লেক ফুড চেলেঞ্জ কৰিছোঁ আজি, সেয়েহে আজি ব্ৰেকফাষ্ট কৰিব ওলাইছোঁ এতিয়া। আৰু এয়া চাওকচোন ৰাতিপুৱা চাহকাপৰ লগত মই কি লৈছোঁ, এয়া অৰিঅ' বিস্কুট লৈছোঁ, দেখিছেনে? আৰু এয়া চাওক ব্লেক টি। আৰু এতিয়া মই ৰাতিপুৱাৰ চাহকাপ এনেকৈয়ে খাম। এয়া বিস্কুটখন দেখিছেনে, পূৰা ব্লেক। কিন্তু এটা কথা, বিস্কুটখনৰ মাজতে দেখিছেনে হোৱাইট ক্ৰীমটো, সেইকাৰণে আমি চিট নকৰোঁ, এই ক্ৰীমটো আমি এতিয়া আঁতৰাই দিম ইয়াৰ পৰা। এয়া দেখিছেনে, আঁতৰাই লৈছোঁ দেই, আঁতৰাই ল'লোঁ, এয়া আঁতৰাই লৈছোঁ। ওহো, ভাগি গৈছে, আঁতৰাই লৈছোঁ। তাৰপিছত এৰুৱাই লৈছোঁ, এৰিছে, খা বুলি কৈছে চাগে। এতিয়া আমি এয়া বিস্কিট, বিস্কুটটোতো মজা লাগিছে। চাহকাপ মায়ে বনাই দিছিলে, কৈছিলোঁ ব্লেক ফুড চেলেঞ্জ আছিলে বুলি, কিন্তু চাহকাপ অকণমান বেছি কাৰাকৈ বনাই দিলে, সেইকাৰণে পূৰা তিতা লাগিছে খাবলৈ। মানে চব ব্লেক হ'ব লাগে বুলি ক'লোঁ যে কাৰাকৈ বনাই দিলে আৰু, তথাপি এনজয় কৰিছোঁ। ক্ৰীমখিনি তাৰমানে নাখালোঁ দেখি, লাষ্ট বিস্কিট, লাষ্ট পিচ আছে দেই। ব্ৰেকফাষ্টটো যি নহওক, ব্ৰেকফাষ্টটোতো আৰু বাচি গ'লোঁ দেই অৰিঅ' বিস্কুট খাই। কিন্তু এতিয়া বাকীখিনি মোৰ টেনশ্যন এটা হৈ আছে, মই কি যোগাৰ কৰিম বিশেষকৈ লাঞ্চত, এতিয়া চিন্তা হৈ গৈছে। লাঞ্চত মই কি খাম মোৰ চিন্তা হৈ গৈছে। তাৰপিছত আকৌ ইভিনিং স্নেক্স, সেইবিলাকতো আকৌ চিন্তা এটা আছেই। আপোনালোকে দেখিলেই মই ব্ৰেকফাষ্টত অৰিঅ' বিস্কুটৰ লগত চাহকাপ খালোঁ, সেইকাৰণে ব্ৰেকফাষ্টটো হৈ গ'ল। আৰু এতিয়া মানে কি, দুপৰীয়া ভাত সাজ খোৱাৰ আগতে কিবা এটাতো খাওঁ খাওঁ লাগে, ভোকো লাগিছে, মানে চাহ খোৱাও দেৰি হ'ল, গতিকে কিবা এটা চুবাবলৈ আৰু এইটো আনিছিলোঁ, চকোজ। কিন্তু কথাটো হ'ল কি, এনে সাধাৰণতেতো চকোজ মানে কি গাখীৰত দি মেলি খায়, কিন্তু এতিয়া মানে গাখীৰত দি খাব নোৱাৰোঁ, কাৰণ আপোনালোকেতো জানেই গাখীৰটোতো হোৱাইট হয়, আৰু সেইকাৰণে এইটো মই সদায় সদায় খাব লাগিব। দেখিলেনে, এইকেইটাহে খাব পাৰিম, এই হোৱাইটকেইটাতো নোৱাৰোঁ খাবলৈ, গতিকে হোৱাইটকেইটাও মই ছাইড কৰিব লাগিব। ভাবিছিলোঁ গোটেইটো চকলেটৰ হয়,
ওপরটা পালো পেকেটটো লৈ ললো খাবলে আর এতিয়া মই এইটাই খাব লাগিব। ইমান ভাল লগা নাই খাবলে, কিন্তু উপায় নাই, তো কিবা এটা খাব লাগিব। হাঁহখন লাগিছে, মা সুধিবগৈ লাগিব কি বনাইছে। এতিয়া আৰু এইকেইটাই কাম চলাই লৈছোঁ আৰু। হোৱাইট কেইটাও খাব নোৱাৰোঁ দেখিছে, যিহেতু ব্লেক ফুড চেলেঞ্জ হৈ যাব, আৰু নাখাওঁ ঠিক লগা নাই। দেখিছেনে কলা বস্তু বিচাৰি নাপায় মই কি উল্টা পুল্টা চিটি বিচাৰি কিনে খাই আছোঁ। আৰু মানে কি দুপৰীয়া ভাত সাঁজ বনাওঁতে আজি অকণমান টাইমো লাগিছে, কাৰণ অকণমান স্পেচিয়েল বস্তু এটা আছে আৰু সেয়া হৈছে পৰ্ক গাহৰি খাম আজি। আৰু আজি মানুহ এজনে আমাৰ ঘৰত এতিয়া বৰ্তমান পাকঘৰত গাহৰি মাংস বনাই আছে। আৰু মই ক'লোঁ কথাটো যে মই যিহেতু ব্লেক ফুড চেলেঞ্জ এটা কৰি আছোঁ, সেয়েহে মোক কিন্তু কলাকৈ বনাব লাগিব। আৰু কলাকৈ এতিয়া কেনেকৈ বনাব সেই বস্তুটো মই আপোনালোকক দেখুৱাই আছোঁ, ভিডিঅ'টো আপোনালোকে চাই যাওক। কিন্তু কথাটো মানে এনেকুৱা ধৰণৰ হৈছে, কোনে বনাইছে মানুহজনে মোক ডিছক্লোজ কৰিব দিয়া নাই, কথাটো ক'বলৈ দিয়া নাই কোনে বনাইছে, সেয়েহে মই জাষ্ট ৰেচিপিটোহে আপোনালোকক দেখুৱাম। আচ্ছা, গাহৰি মাংস কিমান দেৰি লাগিব? আৰু বহুত ভোক লাগিছে, কিমান দেৰি লাগিব? সোনকালে লাগে, মই কলাকৈ বনাব লাগিব। কিন্তু কলা কেনেকৈ হ'ব এতিয়াখিনি? স্পেচিয়েল বস্তু দিয়া হ'ব, কি দিয়া হ'ব বাৰু ইয়াত? কিন্তু কলা হ'বই লাগিব, মোক তাই চেলেঞ্জ কৰিছিলে নহয়, সেইকাৰণে কলাকৈ মোক বনাই দিব লাগিব দেই। পূৰা কলা হ'ব, ব্লেক পূৰা ব্লেক হৈ যাব। ঠিক আছে, মায়ে যে ভাত বনাই আছে, মই মাকো ক'লোঁ যে আজি মইতো ব্লেক ফুড চেলেঞ্জ কৰাৰ কাৰণে মোক ভাতখিনিও কলাকৈ লাগিব। কিন্তু ভাতখিনিতো কলা কৰিবও বেয়া লাগে, যিমান যি নহওক লক্ষী বস্তু হয়। তথাপি মায়ে কৈছে চাওঁচোন চেষ্টা কৰি কিবা কৰিব পৰা যায় নেকি, গতিকে ব'লকচোন চাওঁ মায়ে কি বনাইছে মোৰ কাৰণে, এবাৰ চাওঁগৈ। এয়া মায়ে বনাইছে আমাৰ জিৰা ৰাইচ। যিহেতু মই ক'লোঁ যে কলা বস্তু লাগে, ভাতখিনিতো কলা কৰি দিবলৈ অলপ প্ৰব্লেম হয়, সেইকাৰণে জিৰাটো যে কলা হয় সেইকাৰণে জিৰা দি মেলি এনেকৈ বনাই দিছে। আৰু কিমান দেৰি লাগিব? আৰু কিমান দেৰি লাগিব? 15 মিনিটত হৈ যাব ন? এইয়া আমাৰ জিৰা ৰাইচ প্ৰায় সিজিছেই, কিমান ধুনীয়া হৈছে দেখিবলৈ। আৰু গোন্ধটো যে বিৰাট ধুনীয়া, মানে একদম মজা আহিছে, বহুত দূৰলৈকে গোন্ধ গৈছে দেই। জেকি জেকি, আজি মাংস খাম। সেইফালে দেখিলে নহয় মায়েতো জিৰা ৰাইচ বনাই আছে আৰু আনফালেতো আমাৰ গাহৰি মাংসও হৈ আছে, সেয়েহে ৰেচিপিকেইটা হোৱাৰ আগতে কিবা এটা খাব লাগিব আকৌ, ব্লেক ফুড চেলেঞ্জ যিহেতু, গতিকে এইয়া দেখিছে নহয় কি হয়, কোকা কোলা। এয়া কোকা কোলা খাব ওলাইছোঁ, কলা বস্তু। আচলতে এইবিলাক বস্তু মই ইমান খাব নোৱাৰোঁ, বৰ ডিঙিত ধৰে, মানে ধৰক মেংগো ফ্ৰুটি বা ফান্টা এনেকুৱা বস্তুবিলাক অলপ খাব পাৰোঁ, কিন্তু এনেকুৱা কোকা কোলা পেপচি এইবিলাক বস্তু বহুত ডিঙিত ধৰে। তথাপি চেলেঞ্জ খাবতো লাগিবই। কিমান খাম শেষ কৰিব পৰা নাই, এইয়া আৰু অলপ আছেগৈ, তথাপি খাই দিছোঁ আৰু। খতম হৈ গ'ল, এতিয়া মাংসখিনি চাওঁগৈ বুলি ভাবিছোঁ সিজিলে নে নাই, বহুত দেৰি হ'ল ৰখা, আৰু কিবা খাবলৈ পাৰি নেকি বাৰু? এইয়া গাহৰি মাংস আমাৰ লাহে লাহে সিজি উঠিছে, এয়া চাওকচোন পুৰা ধোঁৱা ধুনীয়াকৈ ওলাই আছে। আৰু মই যিহেতু কৈছিলোঁ যে মোক কলাকৈ লাগিব বুলি, এয়া কলাকৈয়ে সিজাইছে।
খাওঁতে আপোনালোকক মই কৈ আছোঁ। এই মাংসখিনি কলাকৈ কেনেকৈ বনোৱা হৈছে আপোনালোকে ক'ব পাৰিবনে? যিসকলে জানে তেওঁলোকে মোক প্লিজ কমেণ্ট বক্সত জনাব যে মাংসখিনি কেনেকৈ কলা হৈছে, কিমান ধুনীয়াকৈ উতল আহি আছে চাওকচোন। গোন্ধটোতো আৰু ক'বই নালাগে, মানে মোৰ মানে শব্দ নাই আৰু ক'বলৈ, ইমান যে ধুনীয়া গোন্ধাইছে। এইফালে জিৰা ৰাইচ হৈ গ'ল। জেকি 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 আজি ব্ৰাছ কৰিলি নাই তই? হে, ব্ৰাছ কৰিলি নাই? যিহেতু আৰু মাংসখিনি অলপমান দেৰি আছে সিজিবলৈ, সেয়েহে তাৰ মাজতো আমি আকৌ কিবা এটা খাবলৈ লৈছোঁ। যিহেতু খাওঁ খাওঁ লাগি আছে কৈ আছোঁ, আৰু সেইটো হৈছে এইটো। আমুল ডাৰ্ক চকলেট। এতিয়া ডাৰ্ক চকলেট বুলি লিখা আছে কিন্তু ভিতৰত কি হয় ঠিক নাই, চালেহে গম পাম আৰু। এতিয়া বলকচোন খুলি চাওঁ। ওলাইছে আৰু দেই, ইমান ধুনীয়াকৈ বন্ধা থাকে নহয়, খুলিবই মন নাযায়। মোৰ যে চকলেটটোৰ এই পেকিংটো যে বহুত মজা লাগে, চোক না, ফুল পাহ চোক না, ইমান ধুনীয়া। মই যে বহুত ধুনীয়া দেখোঁ, গোটেই মানে কাগজ খিলাই এনেকুৱা, চোক কিমান ধুনীয়া। এতিয়া আমি খাব লৈছোঁ চকলেটটো। এয়া অলপমান লৈছোঁ আৰু মজাই আছে। ভাত খোৱালৈকে চলি যাব আৰু। চকলেট খোৱা হৈ গ'ল, প্ৰমিছ। আৰু বেলেগ বস্তু একো নাখাওঁ উল্টা পুল্টা, এবাৰ চিধা মই ভাতে খাম, আৰু বেলেগ একো নাখাওঁ। আচলতে মাংস বুলি ক'লে নহয় একদম আৰু বেছিহে ভোকটো বাঢ়ি যায়, সেইকাৰণে আৰু বেছিকৈ খাওঁ খাওঁ লাগি আছে। কিমান দেৰি বা হয়, এইপিনে মাংসও হৈ আছে, মই কি কৰিব পাৰোঁ? কিবা চাটনি তাটনিকৈ সোনকালে বনাই দিওঁ নেকি, মানে মাংসৰ লগত ভাল হ'ব ন খাবলৈ, সেইটোৱে কৰোঁ। ব'লক এতিয়া যাওঁ তেন্তে। এয়া মই তিলৰ চাটনি বনাবলৈ লৈছোঁ, আৰু তিল কি কাৰণে লৈছোঁ গম পাইছে, নক'লেও হ'ব চাগে। তিলৰ লগত দিছোঁ এয়া নহৰু 3 ফুটামান দি দিছোঁ, লগতে মান ধনিয়া দিছোঁ, নেমু অকণমান চেপি দিলোঁ, লগতে নিমখো একেলগে এড কৰি দিছোঁ। আৰু এই তিল যোনখিনি লৈছিলোঁ, এই তিলখিনি মই ভালদৰে ধুই ৰ'দাই মেলি ভালকৈ মই ভাজি লৈছোঁ, আৰু ভাজি লৈ এতিয়া এনেকৈ সকলো লৈ লৈছোঁ, আৰু এতিয়া মই এনেকৈ মিক্সিত মাৰি ল'ম। মই দুটা বস্তু আৰু ক'বলৈ পাহৰিয়ে গৈছিলোঁ, ইয়াত মই আদাও এড কৰিছোঁ, আদা অকণমান লৈছোঁ যিহেতু বেছিকৈ আদা দিলে তিতা হৈ যায়, আৰু জলকীয়া মই 10টামান দি দিছোঁ, কাৰণ আগৰ ভিডিঅ'বিলাক আপোনালোকে চাইছে যদি গম পাবই মই যিহেতু জ্বলা খাই ভাল পাওঁ, সেইকাৰণে মই জলকীয়া 10টামান এড কৰিছোঁ। অকণমান মই আঁতৰাই দিবলৈ চেষ্টা কৰিম যিহেতু মই পটককৈ মানে গোটেই বস্তুখিনি একেলগে এড কৰি দিলোঁতো, সেইকাৰণে দেখাবলৈ অলপ প্ৰব্লেম হৈছে, তথাপি এই আছোঁ এইডোখৰ আদা। আৰু এতিয়া আমি ভালকৈ পিচি ল'ম। এতিয়া মই ইয়াৰ মিক্সিং জাৰটো মই এনেকৈ বহুৱাই লৈছোঁ, নবহিছে যে। তাৰপাছত এতিয়া চুইচটো দি ল'লোঁ, আৰু এতিয়া আমাৰ তিলৰ চাটনি হৈ যাব আৰু দেই। এয়া মই চুইচটো অফ কৰি লৈছোঁ। এতিয়া আমি প্ৰথমে চেক কৰি ল'ম যে কি হৈছে, ভালকৈ পিচ গ'ল নে নাই। নাই, এইখিনি মই আৰু এবাৰ পিচিব লাগিব, কিন্তু অকণমান লৰাই ল'ব লাগিব, তিলটো আপোনালোকে গম পাইছেই যিহেতু। আৰু এবাৰ মাৰি দিছোঁ দেই। তিলৰ চাটনি আমাৰ ৰেডি হৈ গ'ল।
আমি দুপৰীয়াৰ ভাতসাজ খাব লৈছোঁ। আচলতে দুপৰীয়া নহয়, দিনে হ'লগৈ, দেৰি হ'ল যে বনোৱা, গতিকে এতিয়া আমি ভাত খাব লৈছোঁ। আৰু মোৰ কাঁহীত আছে, আপোনালোকে মন কৰক, এয়া হৈছে জিৰা ৰাইচ। মই কৈছিলোঁ মায়ে যে বনাই দিছিলে, ভাতখিনি যিহেতু বেছিতে কলা কৰিব নোৱাৰি যিটি বস্তু মিহলাই, সেয়েহে জিৰা দি পেলাই এনেকৈ অকণমান আপোনালোকে মন কৰকচোন, এয়া কলা অকণমান হৈছে। তাৰপিছত এফালে বেঙেনা ফ্ৰাই আছে, বেঙেনাটো যিহেতু কলা বস্তুৰ ভিতৰতে ধৰা হয়, সেইকাৰণে এয়া বেঙেনা ফ্ৰাই লৈছোঁ মই। তাৰপৰা এয়াৰ লগতে লৈছোঁ এয়া তিলৰ চাটনি, আপোনালোকে দেখিছিলে মই বনাইছিলোঁ। আৰু এইখিনি আপোনালোকক যাবা সুধি আছিলোঁ যে কি হয় কওকচোন বুলি, এইখিনি হৈছে তিল দিয়া গাহৰি মাংস। আজি যিহেতু কোৱা হৈছিলে যে ব্লেক ফুড চেলেঞ্জ আছিলে, সেইকাৰণে এয়া কলাকৈ বনোৱা হৈছে। আৰু এইফালে আছে মাটি দাইল, এইটো কলা বস্তুৰ ভিতৰতে পৰে, যদিও অকণমান ব্ৰাউন টাইপ দেখা হৈছে কিন্তু এইটো কলা বস্তুৰ ভিতৰতে ধৰা যায় মাটি দাইলটো। আৰু এতিয়া আমি খাবলৈ ষ্টাৰ্ট কৰিম। বহুত গৰম হৈ আছে, মানে নমাই উঠিয়ে খাব লৈছোঁ আৰু, বহুত গৰম দেই। এয়া চাওক মাংস পিচ পুৰা ব্লেক, দেখিছেনে, অলপো চিট কৰা নাই আজি মই, চব কলাই খাই আছোঁ দেই। মাংসটো মানে টেষ্ট কৰিব পৰা নাই, খাওঁ খাওঁ লাগিছে কিন্তু বহুত গৰম আকৌ। বেঙেনা ফ্ৰাই পিচ লৈ লৈছোঁ, মাটি দাইল মই টেষ্ট কৰা নাই এতিয়ালৈকে, গতিকে মাটি দাইল অলপমান লৈ লৈছোঁ। দুপৰীয়াৰ আহাৰ, দুপৰীয়াৰ এতিয়া আহাৰত যে আমি কলা বস্তু যি লৈছিলোঁ আপোনালোকে দেখিলে, এয়া মই খতম কৰিলোঁ। মাংস নাই, মাটি দাইল নাই, কাঁহী ফিনিছ, এই হাঁহকেইটা অকল বাকী আছে এতিয়া, গতিকে এতিয়া মোৰ পেট ভৰি গ'ল, এতিয়া এতিয়াহে শান্তি লাগিছে। মানে লগৰজনীক ক'ব লাগিব আৰু চেলেঞ্জটো কমপ্লিট হৈছে আৰু লাহে লাহে বুলি। আৰু ভালকৈ ব্ৰাছো কৰিব লাগিব যিহেতু লাগিছে, মানে মুখ মানে পূৰা যেন কলা হৈ গ'ল। সন্ধিয়াৰ চাহকাপ, এয়া চাওকচোন প্লেটত মোৰ কি কি আছে। এইটো মিঠাই কি বুলি কয় আপোনালোকে কমেণ্ট বক্সত মোক জনাবচোন, মই ভালকৈ ইমান নাজানো কি বুলি কয়। আৰু এয়া সন্ধিয়াৰ চাহকাপ, দেখিছে আপোনালোকে ব্লেক টিয়ে লৈছোঁ। আৰু এতিয়া গধূলি 6টা বাজিছে আৰু এতিয়া মই সন্ধিয়াৰ চাহকাপ খাই চেলেঞ্জটো এতিয়া মই সামৰণি মাৰিবলৈ ওলাইছোঁ। আচলতে কি জানেনে, আজি আলহী আহিছিলে আমাৰ ঘৰত, সেইকাৰণে মিঠাই আনিছিলে, এইটো আনিছিলে আৰু এইটো কি কয় কালা কাণ নে বগা কাণ যে সেইটো আনে। এতিয়া কথাটো হ'ল কি, সেই মিঠাইটো মই খাবও নোৱাৰোঁ, নামটো ঠিকে কালা কাণ বুলি কয় কিন্তু সেইটো হ'ল হোৱাইট কালাৰ। গতিকে চালোঁ যে ব্লেক কালাৰ কিবা আছে নেকি, এইটো ষ্টিল আপোনালোকে মন কৰকচোন, ইমান মানে কলা নহয় বাট চলি যায় বুলি ভাবিছোঁ আৰু, চলিবনে চাওকচোন। এইটো খাই আজি মানে সন্ধিয়াৰ চাহকাপ সামৰণি মাৰিব ওলাইছোঁ আৰু চেলেঞ্জটো। ঠিকে আছে, বঢ়িয়া। লগৰজনীক ক'ব লাগিব আজি যে চেলেঞ্জটো কমপ্লিট হ'ল, বহুত কষ্টত কিন্তু বিচাৰিলোঁ দেই বস্তুকেইটা, মানে প্ৰথমতে বহুতে চিন্তা হৈছিলে কিন্তু ফাইনেলি চেলেঞ্জটো আজি শেষ কৰিব পাৰিলোঁ মই। ফিনিছ
গতিকে আমাৰ ব্লেক ফুড চেলেঞ্জটো এতিয়া কমপ্লিট হ'ল আৰু নতুন নতুন কিছুমান টপিকত মই ভিডিঅ' আনি আছোঁ, বহুত ইণ্টাৰেষ্টিং হ'ব। গতিকে কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। এই ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে মোক প্লিজ কমেণ্ট বক্সত জনাব। আৰু যদি কোনোবাই ব্লগ ভিডিঅ' চাব বিচাৰিছে তেন্তে লেফ্ট ভিডিঅ'টো ক্লিক কৰিব, আৰু যদি কোনোবাই নতুন ৰেচিপি ভিডিঅ' বিচাৰিছে তেন্তে ৰাইট ভিডিঅ'টো ক্লিক কৰিব।